28 এপ্ৰিলত অনুষ্ঠিত হৈ যোৱা ৰাতি বিহুত চাকচনি মাৰিৰে নাচনি কিদৰে বিহুৱাসকলে নচোৱালে চাকচনি মাৰি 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 মানে ইমান ধুনীয়া আৰ্ট কৰিছে, কোনে আৰ্ট কৰিছে তলত নামটো লিখি দিয়া হ'লে আৰু ভাল আছিলে। সদৌ মৰাণ ছাত্ৰ আগলৈ মই গৈ চোৱা নাই, ঘৰৰ ওচৰতে পাতিছে, ঘৰৰ পৰা 5 কিলোমিটাৰমান দূৰত, তথাপিতো মানে মই চাবলৈ সময় পোৱা নাছিলোঁ। এয়া মৰাণ জনগোষ্ঠীৰ গোহালি জ্যোতিৰ্ময় উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত মই উপস্থিত হৈছোঁ। মৰাণ জনজাতি ঘৰ, ঘৰবিলাক মানে বেলেগৰ ঘৰতকৈ অকণমান পৃথক, বেৰবিলাক দেখিছে নাই এনেকৈ দি থোৱা আছে পথালিকে। চাওঁ আহক, আপুনি দিনতে আহি মানে কোনটো খোলা ল'ব চাই থৈ গ'ল, কোনটো ল'ব? এইখিনিয়ে ল'ম বুলি ভাবিছোঁ। এইখিনি ল'ব। ৰাতি বিহু ৰাতিকে কি কি হয় দেখাম, ৰাতিকে কেনেকৈ বিহু পাতে মই ভিডিঅ'টো দেখাম, চাই থাকিব, শেষৰ লগে ভিডিঅ'টো চাব তেতিয়া গম পাব। কাতি বিহু চাব ন টুনু বাইদেউ মাক নেকি? মৰাণ জনগোষ্ঠীৰ স্বকীয় বৈশিষ্ট্যপূৰ্ণ ৰাতি বিহু আহিলে নাচিবলৈ ছোৱালী অহা নাই, ছোৱালীখিনি আহিব অলপ পিছত, এতিয়া অতিথিসকল তাত বহিছে। ৰাতি বিহু শুভেচ্ছা জনাইছোঁ, ভালে ভালে আহিবা, চবে আহিবা। কেনেকৈ কেনেকৈ হ'ব কৈ দিছোঁ আগতে, ৰাতি বিহু নোচোৱা পাইছ নাই? গান এটা গাই দিয়ে ৰাতি বিহু গাবলগীয়া, ইয়াত নাচনীখিনি আছে। বিশ্ব দৰবাৰত প্ৰতিষ্ঠাৰ লক্ষ্যৰে কাকোপথাৰত আৰম্ভ কৰা এই ৰাতি বিহুৱে চলিত বৰ্ষত 12 বছৰত ভৰি দিলে। ইমান ভিৰ হৈছে 1 কিলোমিটাৰ দূৰলৈকে। সদৌ মৰাণ ছাত্ৰ সন্থা, অসম মৰাণ সভা, মৰাণ মহিলা পৰিষদ, মৰাণ কলা সংস্কৃতি বিকাশ মঞ্চ, মৰাণ কৰ্মচাৰী শৈক্ষিক বিকাশ মঞ্চ, কাকোপথাৰ আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত অনুষ্ঠিত কৰি অহা ৰাতি বিহু চলিত বৰ্ষৰ দ্বাদশ বাৰ্ষিক ৰাতি বিহুখনি এই 3 নং কাকোপথাৰ কাঠবস্তিৰ জ্যোতিৰ্ময় উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত পৰম্পৰাগতভাৱে আৰু ব্যয়বহুলভাৱে অনুষ্ঠিত কৰা হয়। চাৰিওফালে পৰিৱেশটো চাওক, তিনিচুকীয়া জিলাৰ বিভিন্ন স্থানৰ পৰা প্ৰায় 3000 নাচনীক হাতৰে আনি ৰাতি বিহুৰ বিহুঘৰৰ কাষত অৱস্থান কৰোৱায়। নাচনীসকলে
ল'ৰাসকলক চাকচনি মাৰি আৰু টকা প্ৰদান কৰি নিৰ্দিষ্ট নিৰ্দিষ্ট খোলাসমূহত ভাগ হৈ ল'ৰাসকলৰ গীতৰ আৰু চাকচনি টকাৰ লহৰত ৰাতি বিহু নাচে। সেইজন বছৰৰ ওপৰত হাজাৰ হাজাৰ ৰাইজৰ মাজত সাংসদ প্ৰদান বৰুৱা, বিধায়ক বলিন চেতিয়া, ৰূপেশ গোৱালা, সুৰেণ ফুকনৰ উপস্থিতিত বিহুৱা ল'ৰাসকলৰ লগ হৈ মন্ত্ৰী বিমল বৰা আৰু জয়ন্ত মল্ল বৰুৱাই চাকচনি মাৰি বজাই ৰাতি বিহুখনি উপভোগ কৰে। বাগি ৰং আনন্দত মতলীয়া হয়। বিশেষ বিশেষ শিল্পীদ্বাৰা দেৱালত মৰাণ জনজাতিৰ স্বকীয়তা বহন কৰা চিত্ৰসমূহ অংকন কৰি মৰাণ জনজাতিৰ অতীজৰ পৰা ব্যৱহাৰ কৰি অহা বিভিন্ন আচবাববোৰ সজাই ৰাতি বিহুৰ মণ্ডপৰ পৰিৱেশ আটক ধুনীয়া কৰি নাচনীসকলে ৰেষ্ট লৈছে। ৰাতি বিহুত আহি কেনেকুৱা লাগিলে? আগতকৈ ভাল লাগিলে নে